নমস্কাৰ বন্ধুসকল কুইক আছামিজ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো মই দিব্যজ্যোতি নাথে আজি আপোনালোকৰ আগত ইউটিউবৰ 5টা কামৰ বিষয়ে আলোচনা কৰিম যদি আপোনালোকে ইউটিউব চেনেল হৈছে তেতিয়াহলে এই 5টা কাম নিশ্চয় কৰি ল'ব তেতিয়াহলে আমাৰ ইউটিউবত গ্ৰো হ'ব সো বলক আমি আজি কি 5টা কাম কৰিব লাগিব গোটেইখিনি মোবাইল স্ক্ৰিনত দেখাম ফ্ৰেণ্ডসকল ভিডিওটো ভাল লাগিলে ভিডিওটো এটা লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব নাপাহৰিব সো বলক আমি আৰম্ভ কৰো ভিডিওটো এতিয়া বন্ধুসকল আপোনালোকৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰলৈ আহিব ক্ৰম ব্ৰাউজাৰলৈ আহি ইউটিউবত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো নেকি ইউটিউব চেনেলৰ লগো আছে সেই লগোটো সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত থ্ৰী ডটত ক্লিক কৰি ডেস্কটপ সাইড কৰি ল'ব কৰাৰ পিছতে দেখিছে সৰুকৈ লগোটো দেখিছে তাতে ক্লিক কৰি ইয়োৰ চেনেললৈ গুচি আহিব তাৰপিছত দেখিছে ইয়াতে কাস্টমাইজ চেনেল তাতে ক্লিক কৰিব একেবাৰে শেষত দেখিব হৈছে সেটিংস এই সেটিংসত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে দেখিছে চেনেলত আছে চেনেলত আহি যাব চেনেলত ক্লিক কৰাৰ পিছত দিছে বেসিক ইনফো এইটো হৈছে আমাৰ ইউটিউবৰ ফাৰ্স্ট সেটিংস দেখিছে কুইক আছামিজ ইউটিউব চেনেলটোৰ নাম তাতে দেখিছে কিৱৰ্ডছ দেখিব পাইছে মই অলপ জুম কৰি দেখাইছো কিৱৰ্ডছত কেনেদৰে আপোনালোকৰ নিজৰ ইউটিউব চেনেলটোৰ নামটো লিখিব সব প্ৰথমে মই ধুনিয়াকৈ কুইক আছামিজ বুলি শুদ্ধ কৰি লৈছো তাৰ পিছত কোনো স্পেচ নিদিয়াকৈ কুইক আছামিজ দিছো আৰু 3 নম্বৰ দেখিছে আপোনালোকে কুইক আসাম মানে কুইক স্পেলিং ভুল এনেদৰে আপোনালোকে উলট পালটকৈ নিজৰ ইউটিউব চেনেলৰ নামটো লিখিব লাগিব তেতিয়া হলে আপোনালোকৰ ইউটিউব চেনেলটো ফাৰ্স্ট ৰেংক কৰিব যদি আপোনালোকে কাৰোবাক কয় যে মোৰ চেনেলৰ নামটো অমুক তেতিয়া যদি এনেদৰে সাৰ্চ কৰি দিয়াৰ লগতে আপোনালোকৰ ইউটিউব চেনেলটো 1 নম্বৰ ৰেংক কৰিব ৰেংক কৰাৰ লগতে আপোনালোকে সাবস্ক্ৰাইবাৰ্ছ পাই যাব কাৰণে আপোনালোকে ইউটিউব চেনেলটো এনেদৰে কিৱৰ্ডছ দি উলট পালটকৈ লিখিব লাগিব তাৰ পিছতে আপোনালোকে এডভান্স সেটিংছত আহি সাবস্ক্ৰাইবাৰ কাউন্ট এটো হৈছে আমাৰ 2 নম্বৰ সেটিংস এটো যদি আপোনালোকৰ এনেদৰে অন হৈ আছে তেতিয়াহলে আপোনালোকে অফ কৰি দিব এইটো অপচন এইটো কাৰণে অফ কৰিব লাগে কিয়নো আমাৰ যেতিয়া ইউটিউব চেনেলটা খোলা যায় তেতিয়া সাধাৰণতে আমাৰ সাবস্ক্ৰাইবাৰ্ছ বিলাক বহুত কম থাকে তেনেকুৱা অৱস্থাত যদি কোনোবা এজন নতুন ব্যক্তি আমাৰ ভিডিওছ বিলাক চায় তেতিয়া আমাৰ ভিডিওছ বিলাকৰ ভিউজও কম দেখিব আৰু লগতে সাবস্ক্ৰাইবাৰ্ছ বিলাক বহুত কম দেখিব তেনেকুৱা সময়ত আমাৰ ভিডিওছ বিলাক চাবলৈ ইমানটা ইচ্ছা নকৰিব সেই কাৰণে আমি সাবস্ক্ৰাইবাৰ কাউন্টটো সদায় হাইড কৰি ৰখাব লাগে যেতিয়া আমাৰ সাবস্ক্ৰাইবাৰ্ছ 1000 বা 2000 হয় তেতিয়া আপোনালোকে ধুনীয়াকৈ টিক চিনটো দি পিনে সাবস্ক্ৰাইবাৰ বিলাক ওপেন কৰিব তাৰ পিছতে আপোনালোকে ফিচাৰ এলিজিবিলিটিত যায় ফিচাৰ্স ডেট ৰিকুৱেৰ ফোন ভেৰিফিকেশন আপোনালোকৰ যেটো নেকি ইউটিউব চেনেল আছে ইউটিউব চেনেলটো আপোনালোকে ভেৰিফিকেশন কৰিব লাগিব ইউটিউব চেনেলটো ভেৰিফিকেশনটো মই এটা ডাইৰেক্ট দেখাব নোৱাৰো কাৰণ এটো ভেৰিফিকেশন হৈ আছে অলৰেডি চেনেলটো আপোনালোকে যেতিয়া এই অপচনটো আহিব অপচনটো তাৰ পিছত আপোনালোকে ধুনীয়াকৈ এনেবল কৰি দিব এনেবল কৰাৰ পিছতে আপোনালোকৰ যে নেকি মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটো বিচাৰিব মোবাইল নাম্বাৰটো দিয়াৰ পিছতে 6টা সংখ্যাৰ এটা OTP আহিব সেই OTPটো যেতিয়া আপোনালোকে ইয়াতে বহাই দিব বহাই দিয়াৰ লগে লগে আপোনালোকৰ ইউটিউব চেনেলটো ভেৰিফিকেশন হৈ যাব ভেৰিফাই হোৱাৰ পিছত দেখিছে আপোনালোকে 15 মিনিটকৈ ওপৰত ভিডিও দিব পাৰিব কাস্টম থাম্বনেল ইউজ কৰিব পাৰিব তাৰ পিছত লাইভ ষ্ট্ৰীমিং কৰিব এনেদৰে আপোনালোকে 4টা ফিচাৰ্স দেখিছে আপোনালোকে ইউজ কৰিব পাৰিব ইয়াৰ পিছতে বন্ধু-বান্ধৱীসকল আপলোড ডিফল্টছত আহি এডভান্স সেটিংছত ক্লিক কৰি আমাৰ 4 নম্বৰ সেটিংস হৈছে কেটেগৰী আপোনালোকে যিবিলাক ভিডিওছ বনাই আছে সেই ভিডিওছ বিলাক আপোনালোকে কি কেটেগৰীৰ ওপৰত বনাইছে যদি আপোনালোকৰ টেকনলজি হয় তেতিয়ালে সায়েন্স এণ্ড টেকনলজি দিব যদি আপোনালোকে ব্লগছ ভিডিও বনাইছে তেতিয়ালে পিপল এণ্ড ব্লগছ স্পৰ্টছ হলে স্পৰ্টছ গেমিং হলে গেমিং আপোনালোকে যেটো ধৰণৰ ওপৰত বনাইছে ভিডিওছ বিলাক সেই ওপৰত আপোনালোকে নিজৰ ইউটিউব চেনেলৰ কেটেগৰী লগাই ল'ব তাৰপিছত আমাৰ শেষৰ সেটিংসটো হৈছে ভিডিও ল্যাঙ্গুৱেজ আপুনি যিবিলাক ভিডিওছ বনাইছে সেই ভিডিওছ বিলাক আসামিজ ল্যাঙ্গুৱেজত বনাব নে হিন্দী হয় নে ইংলিশ হয় সেই মতে আপোনালোকে নিজৰ ইউটিউব চেনেলটো ল্যাঙ্গুৱেজটো সিলেক্ট কৰি ল'ব তাৰপিছত টাইটেল এণ্ড ডেসক্ৰিপচন ল্যাঙ্গুৱেজ আছে ইয়াতে আপোনালোকে যিবিলাক টাইটেল লিখে ভিডিওটো আপলোড কৰোতে সেই টাইটেল বিলাক আপোনালোকে অসমীয়াত লিখিব নে হিন্দীত লিখিব নে ইংলিছত লিখিব এটো সেম একেই হয় আপোনালোকে ধুনীয়াকৈ এটো সিলেক্ট কৰি ল'ব তাৰপিছতে আমাৰ এই 5টা কাম হৈ গৈছে আপোনালোকে এই 5টা কাম কৰাৰ পিছত আমাৰ ইউটিউব চেনেলৰ ভিউজ বাঢ়িব লগতে সাবস্ক্ৰাইবাৰ্ছও বাঢ়িব ফ্ৰেণ্ডসকল আৰু আমাৰ ইউটিউবটো গ্ৰো হ'ব